Hi friends, welcome to my channel for Chandrika Sajan Nayak. So today we will learn Assamese. Odhay punthora lukola bili hole podi apuni mori hoyti. Kumar jone dhuba jone kio bhal na paisil. Dhuba jonor obostha dine dine bhal hoy ohar babe. Kumar jone dhuba jonok bhal na paisil. Kumar jone hinkha kora bili jani dhuba jone ki korisil. Kumar jone hinkha kora bili janiyo dhuba jone hebur কথালা গুরুত্বনিদি নিজর কাম মনোযোগেরে করি গুছিল রজাই ধুবা কি কামর দায়িত্ব দিলে রজাই ধুবা কিসকিসিয়া কলা হাতিটো ধুই ঢকঢকিয়া বগা করি দিয়া দায়িত্ব দিছিল ধুবাজনে রজা কি উত্তর দিলে ধুবাজনে রজাক এই বলি উত্তর দিলে যে হয় মহারাজ আপোনার হাতিটো মই ধুব নোৱাৰ কোনো কথাই নাই হেয়া মোর এবেলার কাম মাথুন পিছে মই আইন এটা কথাহে চিন্তা কৰিছোঁ হাতীটো ধুবৰ বাবে এটা ডাঙৰ পাত্ৰৰ প্ৰয়োজন সেই পাত্ৰ এটা ক'ত বা পোৱা যায় মহাৰাজে মোৰ কুমাৰ বন্ধুক এবাৰ সুধি চাব পাৰে তেওঁ বা তেনে এটা পাত্ৰ দিব পাৰেনে নোৱাৰে নেক্সট পেজ অৱশেষত কুমাৰজনৰ অৱস্থা কি হ'ল অৱশেষত কুমাৰজন অধিক কষ্ট কৰাৰ ফলত তা নৰিয়াত পৰি মৰি থাকিল লাষ্ট চেপ্টাৰ 15 লোকলা বুলি হ'ল প্ৰতি আপুনি মৰিতে ভিডিওটো ভাল লাগিছে যদি লাইক কৰো শেয়াৰ কৰো আৰু সাবস্ক্রাইব কৰো মোৰ নতুন চেনেল মোৰ ইউটিউব চেনেলৰ থেংক ইউ বাই বাই